कुनमुरापुन पावर्ड बाय रूपमंत्र आयुर्वेदिक फेस क्रीम ये कोई कॉस्मेटिक नहीं आयुर्वेदिक औषधि है सहयोग करिसे अमूल द टेस्ट ऑफ इंडिया हेम्प पुष्पा कैंडिड डस्टिंग पाउडर फ्यूचरा कुकवेयर पियर सोप देखाओ कियंग होइरो कियंग डायनालो आमार माटी आमार साथ आरु नूतन डव पिंक सॉफ्ट स्मूथ ग्लोइंग सालर बाबे ए आपुने एबो की करिसे म करिलु हेतन नहय एकु नहय दियक মই জানো আপোনালোকৰে ঘৰৰ মানুহ নহয় নহয় মই হেতু কবলৈ বিচৰা নাই কিন্তু ভাল নালাগে দিয়কচোন মূৰটো কৰি বেয়া লগা নাই হেৰি মই আপোনাক কথা এটা কব খুজিছিল কওকচোন আপুনি যদি আকৌ বেয়া পায় আপুনি নিশ্চয় মই বেয়া পাবলগীয়া একো প্ৰশ্ন নহুদে মই মানে জীৱন আৰু অদিতিৰ সম্পৰ্কটো কথা জানিব বিচাৰিছো কি সিহঁত দুটা বাৰু একেলগে নাথাকে নেকি সিহঁত দুটাৰ মাজৰ সম্পৰ্কটো একেলগে থাকিব লগা ধৰণৰ বুলি ভাবিছিলে নেকি নহয় মই মানে কথাটো জানিবহে বিচাৰিছিলো ময়ো আপোনাক জনাবলৈহে বিচাৰিছো সিহঁত দুটাৰ মাজৰ সম্পৰ্কটো এতিয়ালৈকে একেলগে থাকিবলগীয়া হোৱা ধৰণৰ একোৱেই হোৱা নাই তাৰ মানে আমাৰ গাঁৱৰ মানুহখিনিয়ে ভুলকেহে ভাবিছিল আপুনি বুজি পালে নহয় এতিয়া গাঁৱৰ মানুহক ভুলটো শুধৰাই দিব মানুহৰ ভুল হ'ব পাৰে কিন্তু এনেকুৱা মানুহ বহুত কম আছে যোনে নিজৰ কৰ্মৰ দ্বাৰা নিজৰ ভুলখিনি শুধৰাই ল'ব পাৰে আমাৰ অদিতিও তেনেকুৱা মানুহৰে এজনে এইজনীয়ে বাৰু কথাখিনি সঁচাই ক'লে নে মিছাই ক'লে অদিতি আৰু জীৱনৰ মাজত একো সম্পৰ্ক নাই নেকি মই কথাটো উলিয়াবই লাগিব বাইদেউ ক'লৈ যোৱা তুমি ৰাণীক ছুটী দিয়াৰ সময় হৈছে লৈ আহক অসুখীয়া গাড়ীৰে যাব নালাগে মই যাম ৰবা মই অলপ ভাল পাইছো সম্পূৰ্ণ সুস্থ হৈতো উঠা নাই অকণমান ভাল পাওঁতে এনেকৈ ঘূৰা ফুৰা কৰিলে আকৌ জ্বৰ উঠিব কিন্তু ঘৰত দেখোন আলহীও আছে সেইকাৰণেতো কৈছো তেওঁ মোতকৈ তোমাৰ লগতহে বেছি সহজ হ'ব পাৰিব মেডাম আহা শুনা আজি মোৰ অকণমান সোনকালে যাবলগীয়া আছে আৰু যদি কিবা ফাইল মোৰ টেবুললৈ আহিবলগীয়া আছে তেন্তে শইকীয়া সোনকালে পঠিয়াই দিবলৈ ক'বাচোন অ'কে মেডাম আপুনি আপুনি ক'বালৈ যায় নেকি ৰাণীক স্কুলৰ পৰা আনোগৈ জীৱন গৈছে নহয় জীৱন অকণমান আগতে ওলাই গৈছে এই ল'ৰাটোৰ পৰা উপায় নাই তাৰ গাটো বেয়া কাৰণে মই তাক যাবলৈ মানা কৰিলোঁ নাই সি মোৰ কথা নুশুনিলে যেতিয়াই যিটো মনলৈ আহিব সেইটোৱে কৰি থাকিব হেৰি সি আগৰ পৰাই তেনেকুৱা তাক যদি গাঁৱত কিবা এটা কৰিবলৈ মানা কৰা হয় সি ওলোটাই সেইটোহে কৰে হেৰি শুনকচোন বাইদেউ মোক বজাৰ কেইটামান কৰিব দিছে ঠিক আছে তেন্তে অদিতি বাইদেউ দেৰি কৰিলাচোন বজাৰ কৰি থাকোঁতে দেৰি হ'ল পচন্দৰ বস্তু বিচাৰিয়ে পোৱা নাছিলোঁ হ'ব দিয়া এতিয়া ৰেষ্ট কৰাগৈ অফিচৰ পৰা আহিয়ে আকৌ বজাৰলৈ যাবলগীয়া হ'ল নহয় ল'ৰালৈকে খুৰী ক'ত তুমি মোক আইতা বুলি কোৱা মই তোমাৰ আইতা বুলি কিয় মাতিম কাৰণ মই তোমাৰ আইতা হয় নহয় হয় তেনেহ'লে মোৰ দেউতা কেতিয়া আহিব সেইটো কোৱা সেইটো কথা আকৌ মই কেনেকৈ জানিম তেনেহ'লে দেউতাৰ নামটোৱে কোৱাচোন তুমি দেউতা কেতিয়া আহিব সেইটো মই নাজানা দেউতাৰ নামটোও নাজানা তেনেহলে তুমি মোৰ আইতা কেনেকে হবা অদিতি আৰু জীৱনৰ সম্পৰ্কটো কথা জনাৰ এইটো এটা সুযোগ মই ৰাণীৰ পৰাই আচল কথাটো উলিয়াব পাৰিম ঠিক আছে মই বাৰু তোমাৰ দেউতাৰ নামটো কম তুমি কিন্তু মোক কথা এটা ক'ব লাগিব ফাৰ্ষ্টতে তুমি কোৱা তোমাৰ দেউতাৰ নামটো হৈছে ৰাণী তোক জেঠাই মাতিছে যা মই আইতাৰ লগত কথা পাতি আছো তাৰমানে তই দুষ্ট হৈছ তুমি এতিয়া যদি আকৌ তেনেকুৱা পৰিস্থিতি সৃষ্টি কৰি দিয়ে তেতিয়াহ'লে মোৰ সন্মুখত খুজিবলৈ মাটি অকণমানো নাথাকিব অদিতি মই সেইভাৱে কোৱা নাছিলো নহয় অদিতি তুমি ভুল বুজিছা অদিতি অদিতি ঐ অদিতি ঐ কেলৈ কান্দিছা অদিতি
চাও উঠাচোন উঠা, সৰু ছোৱালী নিচিনাকৈ কান্দিব নাপায়, উঠা উঠা। নাপায় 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 নাপায়, কচোন কি হ'ল কোৱা, কি হ'ল ঐ, হা কিয় কান্দিছা কোৱাচোন কচোন, হা নাপায় নাপায় কান্দিব নাপায়, ঐ কি হৈছে, হা কি হ'ল মোলৈ চোৱা, কি হ'ল কোৱাচোন, ধেত বাইদেউ, জীৱন মই এতিয়া গৈ থাকোঁ দিয়া, দুখ নকৰিবা, মই এতিয়া ঘৰটো চিনি পালোঁ নহয়, মাজে মাজে আহি থাকিম, এইবাৰ কিন্তু আহিলে দুদিনমান থকাকে আহিম দিয়া, আৰু আমাৰ পুতল আৰু পৰীক্ষা শেষ হ'লে দুদিনমান থকাকে ইয়ালৈ পঠাই দিম, বায়েকৰ লগত থাকিলে কিবা কিবি তাই শিকাই দিব পাৰিব, মোৰ কিন্তু পূৰা বিশ্বাস আছে জানা, আমাৰ পুতলাক যদি অকণমান যত্ন ল'ব পৰা হয় তেনেহ'লে তাইও এদিন অদিতিৰ নিচিনা চৰকাৰী গাড়ীত উঠিব। এইখিনি লোক এয়া কি, ঘৰৰ কাৰণে কাপোৰলৈ বান্ধিছিলোঁ, এই ধৰচোন, এইটো ধৰাচোন, এইটো ধৰি দিয়া, অকণ এইবোৰনো কিয় আনিব লাগে, এইখিনি ৰাখি থওঁ, নালাগে দিয়া, পুতলাৰ কিতাপ পত্ৰ কিনি দিব পাৰিব, এইজনীৰ পৰা উপায় নাই বুজিছা, নল'লে আকৌ বেয়া পাব নহয়, আপুনি অকলে যাব পাৰিব নহয়, পাৰিম পাৰিম, মোক অকণমান ৰাস্তাটো দেখুৱাই দিলেই হ'ব, আপোনাক মই বাছ ষ্টপেজত নমাই দিম, আহক বোলা, হেৰি নহয় অদিতিক অকণমান চাই চিতি থাকিব দেই, মই আহিছোঁ বোলা। ছাৰ, এই ফাইলকেইটালৈ বাইদেউয়ে আপোনাক মাতিছিলে, এইকেইটা ফাইল আকৌ কিয় পঠাইছে, সেইটো বাইদেউহে জানিব, জীৱনক মাতাছোঁ, তেওঁ বাইদেউ কেবিনত আছে, তাৰনো ইমান কি কাম থাকে যে সি যেতিয়াই তেতিয়াই বাইদেউৰ কেবিনত সোমাই থাকেগৈ, এই কি ভেবা লাগি চাই আছো, যা গৈ আছো, জীৱন গছৰ তলত ৰৈ কি কৰিছ, তই সেইবোৰ ফাইলটো দিয়াই নে, ছাৰে কাকতি মেডামৰ লগত কিবা আলোচনা কৰি আছে, ঠিক আছে ফাইলটো দি সোনকালে আহিবি, তোক লগ কৰিবলৈ মানুহ এজন ৰৈ আছে, কোন মানুহ, নামটো সোধা নহ'ল নহয়, অৱশ্যে চেহেৰা চাই গাঁৱৰ মানুহ হ'ব যেনেই লাগিছে, গাঁৱৰ ফালৰনো কোন আহিব পাৰে, কালি আমো আহিছে আজি আকৌ, জীৱন অ জীৱন কি হ'ল, সৰু সৰু কথাবোৰত তই যে ইমান ডুব যাওঁ, নহয় মানে কাকতি মেডাম ওলালেই কিজানি, চাই আছোন, ডাইনী হত্যাৰ বিষয়ে সজাগতাৰ বাবে যিটো বাতৰনাটৰ প্ৰজেক্ট হাতত লোৱা হৈছিলে সেইটোৰ বাবে ৰামধেনু ওমেন ছচাইটি কিয় এলিজিবল বুলি ভাবিলে, মানে মেডাম তেওঁলোকে এনেকুৱা ধৰণৰ চৰকাৰী প্ৰজেক্ট কৰাৰ অভিজ্ঞতা আছে, কিমান দিনৰ, কি হ'ল একো নকলে যে, সেইখন ছচাইটি এষ্টাব্লিছ হোৱা দুবছৰ হৈছে, ইয়াৰ আগতে এইবোৰ কাম কোনে কৰিছিল, কৰৈগুৰি সন্মিলিত মহিলা সমাজে, মই যিমান দূৰ জানো তেওঁলোকেতো যোৱা আঠ বছৰ ধৰি এইবোৰ কাম কৰি আহিছে, তেনেহ'লে হঠাৎ নতুনকৈ সৃষ্টি হোৱা এটা ছচাইটি এইবোৰ কাম কেনেকৈ পাবলৈ ধৰিলে, মানে ছচাইটিখন এষ্টাব্লিছ হোৱাৰে পৰা আমাৰ সকলোবোৰ কাম তেওঁলোকেই কৰি আহিছে, এনেকুৱা কি বিশেষ যোগ্যতা আছে তেওঁলোকৰ, মোৰতো সেই ছচাইটিখনৰ অস্তিত্বক লৈও সন্দেহ হৈছে, সেইখন ছচাইটি কেৱল চৰকাৰৰ প্ৰজেক্ট পাবৰ বাবেই জন্ম হৈছে নে সমাজৰ কিবা কামো কৰে, কৰে কৰে, বহুতো ভাল কাম কৰিছে, ফৰ এক্সাম্পল চাওক, মই আপোনাক আগতেও কৈছোঁ যে কাৰোবাৰ কোৱালিটিকহে গুৰুত্ব দিব, স্বাৰ্থৰ বাবে কাৰোবাৰ গুণ বখানিবলৈ যোৱাটো ভাল কথা নহয়, কিন্তু মেডাম ৰামধেনু উইমেন ছচাইটি নেপালে গোটেইখন হুলস্থুল লাগি যাব, কোনে কৰিব হুলস্থুল, আপুনি নে অফিচৰ কেইজনমান বৰমূৰীয়া, নহয় মানে মেডাম